গুড মর্নিং এভরিওয়ান, ভাল খবর বুলিয়ে কব লাগিব যেহেতু আপোনালকে শুনা পাই আছে অসম পুলিশত নতুন পোস্ট উলাইছে। আপোনালকে যেহেতু শুনিছে আপোনালোকক শুনা বুলিয়ে কব লাগিব, কিন্তু আজির এইটো ভিডিওত আপোনালোকক সকলোখিনি কম পোস্ট কিমান আছে বা পোস্টবোৰ কেনেকুৱা সকলো ডিটেইলছ এইটো ভিডিওত গম পাব। তার আগে আপোনালোকক কৈ দিওঁ এইটো ভিডিও প্রমোশন কৰিছে এটা রোজধন নামৰ এপে। এই এপটো যদি আপোনালোকে ডাউনলোড করে লগে লগে 25 rupees পাই যাব, আর ডেসক্রিপশনত মই লিংক দিছো, সেই লিংকটোৰ পৰা যদি ডাউনলোড করে আপোনালোকে 25 টকা পাব। লগতে এটা কোড দিয়া আছে, এই কোডটো বহাই দিয়ার লগে লগে আকৌ 25 টকা পাব, অর্থাৎ আপোনালোকে যদি এপটো ডাউনলোড করে তেনেহলে 50 টকা পাব। আর এই এপটো যদি আপোনালোকে ভিডিও চায় বা এপটোত যদি আপোনালোকে নিউজ চায়, অর্থাৎ আপোনালোকে এপটো যদি ইউজ করে থাকে তেনেহলে কইন্স পাই থাকিব। এই কইন্সবোৰ ৰাতি 12 বজাৰ লগে লগে আপোনালোকৰ পইচালৈ ৰূপান্তৰিত হৈ যাব, আর সেই পইচাবোৰ আপোনালোকে বেংকলৈ ট্ৰান্সফাৰ কৰিব পাৰিব। আর এই এপটো যদি আপোনালোকে লগৰ সমনীয়াক শেয়ার করে তেতিয়াও পইচা পাব। তার বাহিরেও এই এপটোত আপোনালোকে নিজে নিজে আর্টিকল লিখিব পাৰিব, আর্টিকল লিখিও পইচা ইনকাম কৰিব পাৰিব। সো আপোনালোকে ভিডিওটোৰ তলৰ ডেসক্রিপশনত দিয়া এপটোত গৈ অর্থাৎ লিংকটোত গৈ ডাউনলোড কৰি লওক, এই এপটোৰ পৰা আপোনালোকে পইচা ইনকাম কৰক। যে নহওক কিয়, অসম পুলিচ আপোনালোকে নিশ্চয় শুনা পাইছে প্ৰায় 12,000 পোষ্ট ওলাইছে, আৰু এই 12,000 পোষ্ট ওলাইছে নে ওলোৱা নাই আজিৰ এইটো ভিডিওত আপোনালোকক সকলোখিনি সঁচা কথা কম। কাৰণ আপোনালোকে নিশ্চয় গম পায় আমাৰ অসমত এতিয়া বহুতে ইউটিউবত ভিডিও বনাইছে যে অসম পুলিচত 12,083টা পোষ্ট ওলাইছে। এই 12,083টা পোষ্টত আপোনালোকে এপ্লাই কৰিব পাৰিব অহা মাহৰ পৰা, এনেকুৱা ধৰণৰ নিশ্চয় ভিডিও পাইছে। কিন্তু এইটো সঁচানে, আপোনালোকৰ মনত এটা কুৱেশ্যন অহা নাই নে এইটো সঁচা নে মিছা? সো মই আজি এইটো সকলোখিনি ডিটেইলছৰ ওপৰত কৈ দিম। আপোনালোকে ভিডিওটো একেবাৰে শেষলৈ চাব আৰু সকলোখিনি কথা বুজি লবলৈ চেষ্টা কৰিব। চাওক, নিৰ্দেশ অনুযায়ী অৰ্থাৎ হাইকোৰ্টৰ নিৰ্দেশ অনুযায়ী 12,083টা পোষ্ট খালী হৈ আছে আমাৰ অসম পুলিচৰ এ বি ইউ বি এ পি আৰ অ'। এই এ বি ইউ বি এ পি আৰ অ'ত এতিয়ালৈকে পোষ্ট মুকলি হোৱা নাই, যিহেতু অফিচিয়েল নটিফিকেশ্যন অহা নাই পোষ্ট মুকলি হোৱা নাই। আপোনালোকে জানি লওক খালী হৈ আছে, নিশ্চয় সেইকেইটা খালী হোৱাৰ পোষ্টকেইটাত পদ মুকলি হ'ব, কিন্তু এতিয়ালৈকে কোনো ধৰণৰ পোষ্ট খালী হোৱা নাই বা পোষ্ট খুলি দিয়া নাই। এইখিনি পোষ্ট খালী হৈ আছে আপোনালোকে জানি লওক। আৰু যিখিনি আমি আগতে এপ্লাই কৰিছিলোঁ প্ৰায় 6,000 পোষ্টত এ বি ইউ বি বা আপোনালোকে এছ আই জে লুৱাৰ যিহেতু এপ্লাই নকৰক কিয়, সেইখিনি পোষ্টত যেতিয়ালৈকে এডমিট কাৰ্ড নাহে বা সেইখিনি নিযুক্তি প্ৰক্ৰিয়া শেষ নহয় তেতিয়ালৈকে এনেকুৱা ধৰণৰ পোষ্ট ওলোৱাটো সম্ভৱ নহয়। কাৰণ আপোনালোকে নিশ্চয় গম পাইছে 2 বছৰ ধৰি আমি এডমিট কাৰ্ডৰ কাৰণে অপেক্ষা কৰি আছোঁ, অৱশেষত এডমিট কাৰ্ড আহিব বুলি গম পাইছোঁ জুলাই বা জুনৰ মাহত। কিন্তু এতিয়ালৈকে যি 12,083টা পোষ্ট ওলাব সেই পোষ্টটো এতিয়ালৈকে মুকলি হোৱা নাই বা অফিচিয়েল নটিফিকেশ্যন অহা নাই, কেৱল নিৰ্দেশ দিছে যে এনেকুৱা ধৰণৰ পোষ্ট মুকলি আছে এ বি ইউ বি এ পি আৰ অ'। সো আপোনালোকে এপ্লাই কৰিব পাৰিব যেতিয়া ওলায়। এইটো ভিডিঅ'ৰ পৰা আপোনালোকে নিশ্চয় বুজি পাইছে সঁচা কথাটো, আপোনালোকক সঁচা কথা ক'লে সকলোৱে ভাল পায়, সকলোৱে নিশ্চয় ভাল পায়। সো আপোনালোকে বেয়া নাপাব, সঁচা ভিডিঅ' এটা বনাই দিছোঁ। এইটো ভিডিঅ' সকলোকে শ্বেয়াৰ কৰি দিয়ক যে পোষ্ট মুকলি হোৱা নাই, পোষ্ট মুকলি হৈহে আছে। এই পোষ্টবোৰ যেতিয়া মুকলি হ'ব তেতিয়া আপোনালোকে এপ্লাই কৰিব পাৰিব। সো আজিলৈ ইমানে, আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়া ছাবস্ক্ৰাইব কৰি দিয়ক। লগতে আপোনালোকে ডেছক্ৰিপশ্যনত দিয়া অফিচিয়েল ৱেবছাইট এটা আছে, সেইটোত গৈও অসম পুলিচত পোষ্ট ওলাইছে নে নাই বা আপোনালোকে বেলেগ বেলেগ চাকৰি ডিটেইলছ চাব পাৰিব। এই মানে চব আৰু সকলো ভিডিঅ' চাব পাৰিব, সকলো পোষ্ট দিয়া আছে, আপোনালোকে পঢ়িব পাৰে, লগতে আপোনালোকে এপ্লাই কৰিব পাৰিব। সো চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু আপোনালোকে এপটো ডাউনলোড কৰক। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই।